চাবলৈ যাওঁ বগী বগী ঠিক আঠটা বজাত চাৰে আঠটা বজাত ষ্টাৰ্ট হয় ঘৰৰ যি কাম থাকে অলপ পঢ়া শুনা কৰি পুটুককৈ গুচি যাওঁ ঘৰৰ ওচৰতে হয় আৰু তেখেতেও মোক পুটুককৈ চাবলৈ নিদিয়ে কয় যে কাষ্টমাৰ আহিলে চাউল চেনি দালি কি লাগে জুখি দিবি তেতিয়া টিভি চাবলৈ পাবি লেমৰ পোহৰত সেই যেতিয়া আমি এনেকৈ পিছফালে লেমৰ পোহৰটো ৰাখোঁ তেতিয়া তাৰ শ্বেডটো পৰে চাহটো পৰে সেই চাহত তাৰমানে তাৰে কিছুমান ষ্টেপছ কালেক্ট কৰি পেলাই মই এনেই ট্ৰাই কৰোঁ প্ৰথম মোৰ কেমেৰাত ফেচ কৰা হৈছে কইনা মোৰ ধুনীয়াৰ এটা গান আহিছিল অফাৰ বহুতকেইটা গান কিন্তু মই ইমান সাহস নাছিলে পৰিকল্পনা আছে মই নিজে চিনেমা এখন ডাইৰেকশ্যন কৰাৰ মন আছে নমস্কাৰ মই মুন্মী টি এন এল নিউজে আয়োজন কৰিছে এক সাংস্কৃতিক অনুষ্ঠান আৰু অনুষ্ঠানটিৰ নাম হৈছে কথা পাতিম আমি আৰু কথা পাতিম আমি এই অনুষ্ঠানটিৰ আজিৰ প্ৰথমটি খণ্ড আৰু আমাৰ এই অনুষ্ঠানটিৰ প্ৰথমটি খণ্ডতে আমি অতিথি হিচাপে নিমন্ত্ৰণ কৰিছিলোঁ জনপ্ৰিয় কৰিঅ'গ্ৰাফাৰ অভিনেতা পংকজ নীতি পংকজ দা আপোনাক আমাৰ অনুষ্ঠানৰ মাজলৈ স্বাগতম জনাইছোঁ ধন্যবাদ আৰু নমস্কাৰ মোৰ খুব ভাল লাগিছে আৰু প্ৰথম টি এন টি টাইমছৰ প্ৰথমটি খণ্ডত মই ওলাবলৈ পাম যিহেতু চ' অসমৰ দৰ্শকক আশা কৰিছোঁ যেন এই অনুষ্ঠানটি চাই খুব ভাল পাব হয় প্ৰথমে আমি পংকজদাৰ কিছু ঘৰুৱা কথাৰ পৰাই আৰম্ভ কৰিম অনুষ্ঠানটি পংকজদা প্ৰথমে দৰ্শকক জনাব যে আপোনাৰ ঘৰ ক'ত জন্মস্থান ক'ত মোৰ হৈছে গুৱাহাটীৰ জাপৰিগুক আৰু ইয়াতে জন্মস্থান মোৰ আৰু সকলোৱে জানে ইয়াতে শৈশৱকালো পাৰ হৈছে আৰু ইয়াতে গুৱাহাটীতে আপোনাৰ শৈশৱকালৰ বিষয়েও দৰ্শকক জনাওক কিদৰে পাৰ কৰিছিলে শৈশৱটো এই হাঁহি ধেমালিৰে গৈছে আৰু যিহেতু আমাৰ জাপৰিগুকখন আচলতে এটা গাঁৱৰ নিচিনাই আছিলে আগতে খেতিপথাৰ আছিলে পুখুৰী আছিলে সেই গাঁৱৰ পৰিৱেশটোৱে আছিলে ধৰক তেনেকৈ হাঁহি ধেমালিৰে লগৰবিলাকৰ লগত সেই পুখুৰীত সাঁতুৰিব যোৱা মাছ মাৰিব যোৱা পথাৰত সেই ধান ৰুব যোৱা সেই তেনেকৈয়ে গোটেই শৈশৱকালটো পাৰ হৈছিলে লগতে ফিল্ড এখন আছে আমি তাতে খেলিবও যাওঁ তেনেকুৱা তেনেকৈ পাৰ হৈছে সম্পূৰ্ণ এটা গাঁৱলীয়া পৰিৱেশ এতিয়া চেঞ্জ হৈছে হয় হয় পংকজদাই নাচি ভাল পায় আৰু নাচ গান কৰিবলৈ কেতিয়াৰ পৰা শিকিলে নাচ গান কৰিবলৈ আচলতে মোক কয় মাহঁতে কয় কেতিয়াবা শুনিবলৈহে পাইছোঁ যেতিয়া আমাৰ ইয়াত আগতে আৰু কাৰোবাৰ জন্ম সকাম হ'লে বা এনেকুৱা যিকোনো তিথি চিঠি হ'লে আগতে হয় এই মাইক বজায় তাৰপৰা হয়তো ডাঙৰ ডাঙৰ ছাউণ্ড ছিষ্টেম লৈ পেলাই বক্স লৈ পেলাই ঘৰত তেনেকৈ ডাঙৰ অনুষ্ঠান কৰা হয় তেতিয়া এনেই মোক এৰি দিলে বোলে মই খুব এনেই জঁপিয়াই থাকোঁ আৰু এনেই আৰু এটা ৰিদমত তো তেতিয়াৰ পৰাই অলপ গাত ৰিদমটো আছে বুলি কয় আৰু চাগে তেতিয়াৰ পৰা অকণমান হেৰি আছিলে কিন্তু ভবা নাছিলোঁ যে সেনেকৈ মই নাচৰ প্ৰতি ইমান ৰাপ থাকিব আচলতে সেইটো এটা হবি আছিলে যেতিয়া এটা সময়ে পাৰ হৈ আহিলোঁ আচলতে মোৰ আছিলে ক্ৰিকেটৰলৈ বেছি ইণ্টাৰেষ্ট ক্ৰিকেট খেলি ভাল পাইছিলোঁ বহুত জেগাত খেলিলোঁ তো সেইটোলৈ বহুত মন আছিলে তো সেইটোলৈ নহ'ল কাৰণ মোৰ ঘৰৰ পৰিৱেশটো এনেকুৱা নাছিলে যেন মই ক্ৰিকেট খেলি ক'ৰবাত ভাল কিবা কৰিব পাৰিম কাৰণ ক্ৰিকেট খেলিবলৈ সেইটো সময়ত বহুত টকাৰ প্ৰয়োজন আছিলে ঘৰৰ অৱস্থাটো খুব এনেকৈ আমাৰ ফাইনেন্সিয়েলি খুব উইক আছিলে সেইটো নহ'লেগৈ আৰু নহৈ পেলাই এইটো লাইনত গুচি আহিলে তেনেকুৱা হ'ল সৰুতে জন্মদিন বা বিয়া সকামত নাচ গান কৰিয়ে আজি এজন কৰিঅ'গ্ৰাফাৰ লগতে এজন অভিনেতাও আপুনি নাচৰ কিবা আনুষ্ঠানিক শিক্ষা লৈছিলে তেনেকুৱা কোনো লোৱা নহ'ল তথাপিও মোৰ দাদা কেইজনমান আছে আমাৰ ইয়াতে জাপৰিগুক তাৰে এজন দাদা ঢুকালে ৰিচেণ্ট যোৱা লকডাউনত ঢুকাইছে তেখেতো মোৰ গুৰু নিচিনা আছিলে তাৰপিছত আৰু এজন আছে বিজু দাস বুলি আৰু এজন দিলীপ ইংজাল এই তিনিজনে মোক লৈ লৈ মানে চবতে গৈছিলে আৰু শিকাইছিলে বহুত কথা আৰু নাচৰ বিষয়ে তেখেতসকলে জিনিমহলীয়া তাত শিকিছিলে জিনিমহলীয়া তেতিয়া ইনষ্টিটিউট আছিলে তেখেতসকলে তাত শিকে তেতিয়া আমাৰ ইয়াৰে ল'ৰাখিনিক লৈ পেলাই ইয়াৰ সৰু সৰু অনুষ্ঠানবিলাকক আমাৰ ইয়াতেই জাপৰিগুক যিবিলাকত হয় তেতিয়া আমাক তেনেকৈ আগবঢ়াই দিছিলে তেখেতসকলকে মই গুৰু নিচিনাকৈ আচলতে মানি লওঁ কিন্তু আনুষ্ঠানিক কোনো শিক্ষা লোৱা নাছিলে এই ডান্সৰ ক্ষেত্ৰত টিভি চাই শিকিলোঁ তেনেকুৱা ধৰণৰ আনুষ্ঠানিক শিক্ষা লোৱা নাই সেইভাগেই আজি এজন জনপ্ৰিয় কৰিঅ'গ্ৰাফাৰ আচলতে ডান্সটো তেনেকৈ শিকা হ'ল তাৰপিছত এটা সময়ত ছনি টিভিত বগী বগী বুলি এটা অনুষ্ঠান ওলাইছিলে জাভেদ জাফৰী নাভেদ জাফৰী ৰবি বেহেল তেখেতসকলৰ তেতিয়া আমাৰ ঘৰত টিভি নাই এই মোৰ ঘৰৰ ওচৰতে গেলামাল দোকান এখন আছে তাতে কেবুলৰ হেৰিটো আছিলে তেখেতে টিভি এটা ৰাখে তেখেতো মানুহজন ঢুকালে যিজন গেলামাল দোকানৰ মানুহ আছিলে তাতে মই
চাবলৈ যাওঁ বগী বগী ঠিক আঠটা বজাত চাৰে আঠটা বজাত ষ্টাৰ্ট হয় ঘৰত যি কাম থাকে অলপ পঢ়া শুনা কৰি পুটুককৈ গুচি যাওঁ ঘৰৰ ওচৰতে হয় আৰু তেখেতেও মোক পুটুককৈ চাবলৈ নিদিয়ে কয় যে কাষ্টমাৰ আহিলে চাউল চেনি দালি কি লাগে জুখি দিবি তেতিয়াহে টিভি চাবলৈ পাবি তেনেকুৱাই তাত সেই বগী বগীৰ পৰা যথেষ্ট বস্তু মই শিকিলোঁ তাৰমানে তাৰ পৰা অনুকৰণ কৰিলোঁ কিছুমান বস্তু ঘৰত আহি পেলাই ঘৰত তেতিয়া আমাৰ ইলেক্ট্ৰিচিটি নাছিলে লেমৰ পোহৰত সেই যেতিয়া আমি এনেকৈ পিছফালে লেমৰ পোহৰটো ৰাখোঁ তেতিয়া তাৰ শ্বেডটো পৰে চাহটো পৰে সেই চাহত তাৰমানে তাৰে কিছুমান ষ্টেপছ কালেক্ট কৰি পেলাই মই এনেই ট্ৰাই কৰোঁ চাহ সেই তেনেকৈ তেনেকৈ আচলতে মোৰ এই এই কৰিঅগ্ৰাফি লাইনটোলৈকে বা ডান্সৰ হেৰিটোলৈকে যাত্ৰাটো তেনেকৈ আৰম্ভ হৈছে প্ৰথম যদি আমি মই সুধোঁ কেমেৰাত কেতিয়াৰ পৰা মানে ফেচ কৰিছে প্ৰথম মই কেমেৰাত ফেচ কৰা হৈছে কইনামূৰ ধুনীয়াৰ এটা গান দাদাসকলে লৈ গৈছিলে মই যিকেইটা নাম কৈছোঁ কইনামূৰ ধুনীয়া বুলি এখন চিনেমা আছিলে চবেই জানে সেইখন খুব ফেমাছ চিনেমা সেইখন চিনেমাত মই এটা গানত একদম 12 নম্বৰ 13 নম্বৰ লাইনত আছিলোঁ নেহেৰু চিনেমাত চুইমিং পুলত তেতিয়া পানী নাছিলে তাতে বনাই আছিলে সেই তেতিয়া তাতে প্ৰথম কেমেৰা তোলোঁ আৰু কিন্তু দেখা নাপায় এতিয়াও চাগে ভালকৈ দেখালে ৰঙা টিক মাৰ্ক দিব লাগিব এনেকৈ পংকজ দা আপুনি যিহেতু কৈছে যে আপোনাৰ ঘৰৰ অৱস্থাৰ সিমান ভাল নাছিল আৰু আপোনাৰ সৰুতে হবি আছিল ক্ৰিকেট হয় ঘৰত কৈছিল নেকি কেতিয়াবা যে তুমি নাচ গান কৰা বাহিৰেও মানে বেলেগ কিবা চাকৰি তাকৰি কৰা কথা তেনেকুৱা কোনো বাধা নাছিলে আচলতে আৰু ঘৰৰ পৰিৱেশটোৱে তেনেকৈ আছিলে খালি দেউতাই অলপ পঢ়াত গুৰুত্ব দিব দিছিলে যিমানে হেৰি নহওক ঘৰৰে কিমান হওক সময়মতে ঘৰত আহিব দিছিলে কিন্তু সেই সময়টো যেতিয়া স্কুলীয়া সময় আছিলে লগৰখিনিক পাওঁ ইফালে ইফালে দৌৰি থাকোঁ খেলিব যাওঁ খেলি পেলাই আহোঁ কিন্তু বাধা ক'তো নাছিলে আৰু মোৰ স্কুলীয়া লাইফৰ পৰাই মোৰ লগৰ চামটোতকৈ মোতকৈ ডাঙৰখিনিৰ লগতহে মই বেছি লগ আছিলোঁ আৰু তেখেতসকলৰ যিখিনি জ্ঞান আৰু সেইখিনি বৰ ধুনীয়াকৈ পালোঁ আৰু সেই আচলতে যিটো সংঘ সেই সংঘৰ পৰাই বহুত কথা শিকিলোঁ ভাল বেয়াটো শিকিছোঁ কিন্তু বেয়াটো এনেকুৱাকৈ মানে বেয়াটো পেলাই দিবলগীয়া হৈছে ভালটো ৰাখিব লগা হৈছে তেখেতসকলে সেইটোৱে শিকালে চাগে সেইকাৰণে মোৰো ইমানখিনিলৈকে মোৰ সফলতাটো মই পাইছোঁ তেখেতসকলৰো সেইখিনিৰ কাৰণে অৰিহণা আছে মোৰ জীৱনৰ লগত আৰু এই যাত্ৰাটোৰ লগত আজিও তেখেতসকলৰ লগত মই জড়িত বহুত কথাই শিকায় আৰু তেখেতসকল নিজৰ নিজৰ কামতেই ব্যস্ত চব নিজৰ নিজৰ হেৰিৰ সংক্ৰান্ততে চ' তেনেকৈ মোৰ সংঘ হিচাপে সেই তেনেকৈ মোৰ দাদাসকল আছিলে দাদাসকলৰ পৰা যথেষ্ট বস্তু শিকি আজি ঘৰৰ পৰা কোনো ধৰণৰ বাধা নাছিলে যে এইটো কৰ সেইটো কৰ চাকৰি কৰিবলৈ পঢ়া শুনা সেনেকুৱা কোনো ধৰণৰ নাছিলে মই যোনফালে গৈছিলোঁ দেখিছে যে এই বেয়া হেৰিত যোৱা নাই যেতিয়া দেখিছে তেতিয়া পিটন খাইছোঁ প্ৰথম চিনেমা কোনখন চিনেমাত আপুনি কৰিঅগ্ৰাফি কৰিছিল প্ৰথম এখন আছিলে আমি হেৰিত কৰিছিলোঁ এই কাৰ্বি আংলং আচলতেতো চিনে কেমেৰাত কৰা নাছিলে সেই পিছলৈ চিনেমালৈ কনভাৰ্ট কৰা হ'ল প্ৰেম পাহাৰে ভৈয়ামে বুলি তাৰপিছত মই একদম প্ৰথম যদি চিনে কেমেৰাত কাম কৰা বুলি কয় 35 চিনেমা স্কৰত কাম কৰিছিলোঁ তেতিয়া সেইটো হৈছে জুণ্ডা ইমান গুণ্ডা গানটো আছিলে হিৰতে সেন্দুৰ লৈ মূৰতে উৰণি বুলি আৰু ডাইৰেক্টৰ চন্দ্ৰমোদয় তেখেতৰ হেৰিতেই সেই জুণ্ডা ইমান গুণ্ডা বিকি আৰু আগুলতা আছিলে চ' সেই গানটো মোৰ প্ৰথম আছিলে এজ এ চিনেমা হিচাপে আৰু আৰু গানটোৱে বহুত জনপ্ৰিয়তা লাভো কৰিছিল ভাল পাইছিলে মানুহে বহুত ভাল গান আছিলে আৰু প্ৰথম তেতিয়া ভয়ো লাগি আছিলে আহিছিল অফাৰ বহুতকেইটা গান কিন্তু মই ইমান সাহস নাছিলে চিনেমাত কৰিম তেতিয়া নিগেটিভত কৰা আজিকালিতো ডিজিটেল হৈ গ'ল চব বস্তুবিলাক নিগেটিভত বহুত কথা জানিব লাগে যেতিয়া এছিছ কৰি আছিলোঁ মই অসীম দাৰ অসীম বৈশ্য চবেই চিনি পায় তেখেতক এছিছ কৰি থাকোঁতে তেতিয়াই ভয় লাগে এছিষ্টেণ্ট কৰি থাকোঁতেই নাচি থাকোঁতেও আমি যেতিয়া ফাৰ্ষ্ট কইনামূৰ ধুনীয়া নাছিলোঁ তাৰপিছত কন্যাদান নায়ক সেনেকুৱা চিনেমাৰ পৰা নাচি নাচি যেতিয়া আহিছোঁ আমি চিনেমাৰ কেমেৰাবিলাক দেখিলে ভয় লাগি যায় যিটো শব্দ ওলায় নিগেটিভৰ হেৰি তেতিয়াই মানে চব চাইলেণ্ট হৈ থাকে মানে খুব চিনচিয়াৰলি কাম কৰা সেই হেৰিটো আছিলে সেইকাৰণে সাহসো হোৱা নাছিলে কিন্তু জুণ্ডা গুণ্ডাত তেতিয়ালৈকে মই অলপমান অভিজ্ঞতা হৈছিলে আৰু কাম কৰি কৰি পেলাই সেইটো প্ৰথম মোৰ চিনেমা হিচাপে প্ৰথম গান বহুতকেইখন চিনেমাত কৰিঅগ্ৰাফি কৰিলে তাৰপিছত যেতিয়া ৰাইজৰ পৰা অভূতপূৰ্ব সঁহাৰি পায় কেনেকুৱা লাগে মনৰ অনুভৱ সেইটোতো আচলতে সেইটোৱেই আমি ৰাইজৰে কাম কৰোঁ যেতিয়া আৰু ৰাইজৰ সেইকাৰণে কয় যে এৱাৰ্ড ফাংচনবিলাকত এৱাৰ্ড দিয়াটোৱে আচলতে সেই পুৰস্কাৰটোৱে বহুত ডাঙৰ কথা নহয় ৰাইজৰ যিটো ৰাইজে যেতিয়া সঁহাৰি লয় সেইটোৱে ডাঙৰ পুৰস্কাৰ আচলতে আমি ৰাইজৰ কাৰণে কাম কৰি আছোঁ ৰাইজে ভাল পোৱা
কি বিচাৰে কি নিবিচাৰে সেইটোতো গম পোৱা নাযায়, কিন্তু যিহেতু এটা তেখেতসকলে ভাল পাব বুলি কামটো কৰা হয় তেতিয়া ৰাইজে আঁকোৱালি লয়, সেইটো বহুত ডাঙৰ কথা আচলতে। সেই আশীৰ্বাদটোৰ নিচিনা আৰু বেলেগ পুৰস্কাৰ হ'ব নোৱাৰে। আপুনি কৰিঅ'গ্ৰাফি কৰা এটা গীতে বহুত জনপ্ৰিয়তা লাভ কৰিছিলে, গানটো হৈছে পেডেল মাৰি মাৰি। আচলতে সেই গানটো আমি নভবাকৈ হৈ গ'ল, বহুত আচলতে বাবু যেতিয়া আহিছিলে মোৰ ওচৰলৈ গানটো লৈ পেলাই, তেতিয়া গানটো শুনোতে কৈছিলোঁ ভাল পাব মানুহে অডিঅ'টো, কিন্তু ভিডিঅ'টো কি হ'ব নাজানো। তেতিয়া সি মানে কৈছিলে ভিডিঅ'টোত যতীন বৰাক ল'ম, এনেকৈ যতীনদাৰ লগত কথা পাতিলোঁ। যতীনদা তেতিয়া থিয়েটাৰত আছিলে, সূৰ্য থিয়েটাৰত আছিলে নেকি চাগে, মই পাহৰিছোঁ, সূৰ্য নহ'লে কহিনুৰ কোনোবা এখনত আছিলে। তাৰপিছত যতীনদাই নোৱাৰে, তাই উৎপলক বিচাৰিলোঁ, উৎপলে বৃন্দাবনত আছে। তাৰপিছত সি ক'লে যে নাই, কোনো যদি নাই তেতিয়াহ'লে বেলেগ কোনো নলওঁ, তেতিয়া নতুন নতুন কোনোবা কোনোবি আছিলে। তাৰপিছত সি নকৰে মানে এই দুটা এক্টৰ নহয় যদি নকৰোঁ আৰু সেনেকুৱা। তাৰপিছত আমি জ্ঞানম বুলি ষ্টুডিঅ' আছে ৰাজগড়ত, আমি য'ত এডিটিং কৰিছিলোঁ আগতে, তাত আমি বহি আছোঁ মোৰ তেতিয়া লেপটপত, মানে মোৰ ফটো তুলি থোৱা, শ্বিলঙত এখন ফটো তুলি থোৱা ধুনীয়া হেৰি এটা মোৰ হেৰিত কি কয় স্ক্ৰীন ছেভাৰত হেৰি হৈ আছে আৰু। সি সেইটো দেখি পেলাই মোক ক'লে ইয়াক লওঁ নেকি, মোক এনেহে কৈছে, বোলো কাকে। তাৰপিছত সি ক'লে ইয়াক ধৰ, এইটো এইটো নালাগে, তাৰমানে মোৰ কথা কৈছে আৰু। তাৰপিছত এনেকৈ কৈছে নাই নাই তই যে তয়ে ওলাই এনেকৈ, সি মানে মই ধেমালি কৰা বুলি ভাবিছিলোঁ, সি চিৰিয়াছলি লৈছে কথাটো, তই ওলাই যি হয় হ'ব। মই কৈছোঁ মই দিগদাৰ হ'ব দে, মই নোলাওঁ আৰু, মোক আৰু কোনে আৰু হেৰি কৰিব মানে আঁকোৱালি ল'ব, কৰিঅ'গ্ৰাফি হিচাপে বেলেগ কথা, তই আগতেও কৰিছ নকৰাটো নহয়, মই বোলো আগতে ছাইড কেৰেক্টাৰ কৰিছোঁ সেইটো বেলেগ কথা, একদম একদম সম্পূৰ্ণৰূপে যে মানে অভিনেতা মই কাম কৰা নাই। মই কৈছোঁ যি হয় হ'ব কৰ, তেনেকৈ আচলতে আগবঢ়া হ'ল। আৰু গানটো খুব কম সময়ৰ ভিতৰত কৰা হৈছে, কম বাজেটত কৰা হৈছে, আৰু সেই গানটো যে ইমান অভূতপূৰ্ব এটা সফলতা অৰ্জন কৰিব সেইটো ময়ো নিজে আচৰিত। সেইটোৰ পৰাও বাবু বহুত, আজি বাবুক ভালকৈ জানে পেডেল মাৰিৰ পৰা। আচলতে এই সহজ সহজ গানবিলাক মানুহে যেতিয়া শুনি ভাল পায় আৰু খুব ধুনীয়া, আচলতে লিৰিক্সখিনিও খুব ধুনীয়া আৰু গানটো ইমান ক্ৰিটিকেল নহয়, সেইকাৰণে মানুহে খুব ভাল পাইছে চাগে, একদম বাচ্চাৰ পৰা একদম বুঢ়ালৈকে ভাল পায়, আজি য'তে যাওঁ কয় আৰু পেডেল মাৰি। আৰু সেই গানটিৰ পৰাই পংকজ দাক আপোনাক বহুত মানে বহুতো ৰাইজে আপোনাক যে অভিনেতা হিচাপে মোক মানে ভাবি লোৱা হৈছে, বহুতে কৰিঅ'গ্ৰাফি পংকজ ইংতি বুলি জানে কিন্তু নাম মোক চিনি নাপায়, কিন্তু যেতিয়া মই পেডেল মাৰি ওলালোঁ তেতিয়া আকৌ উল্টা হৈ গ'ল কথাটো, মোক অভিনেতা পংকজ ইংতি বুলিহে জানে বা পেডেল মাৰি মাৰি হিৰো বুলি জানে, কিন্তু মই যে কৰিঅ'গ্ৰাফাৰ সেইটো মানুহে পাহৰি থাকিলে। কিন্তু মোৰ মেইন এম এজ এ ডাইৰেক্টৰ মানে হোৱা, ডান্স ডাইৰেক্টৰ বা টেকনিকেল ছাইডটোত, আৰু মোৰ অভিনেতা হোৱাৰ কোনো মন নাই, তথাপিও তাৰ পৰাই বহুত গানো ওলালে মোৰ, ওলালে তাৰপিছত বহুতো গান ওলাইছে, টেক্সি গাড়ী ওলালে, অটো ওলালে, তাৰপিছত অটো কি কয় অটোৱালা, তাৰপিছত আৰু বহুত গান ওলাইছে তেনেকৈ। তাৰমানে অলৰেডি মই নিজে হিচাপ কৰিছোঁ, মই নিজে ওলোৱা গান পেডেল মাৰিৰ পৰা এতিয়া 47টা হ'ল, 47টা গান হ'ল তাৰমানে এজ এ অভিনেতা, কিন্তু এতিয়া অলপমান কমাই দিছোঁ নিজৰ কাৰণে, তাৰমানে মোৰ যিটো নিজৰ স্থান, মই যিটো কাম কৰি আছোঁ মানে কৰিঅ'গ্ৰাফি, সেইটো বেছি গুৰুত্ব দিব লাগে আচলতে। আৰু কি হয়, দুটা কাম কৰিবলৈ হ'লে বিৰাট অসুবিধা, ডাইৰেক্টৰ মানে এজ এ হেৰিও চাব লাগিলে, কৰিঅ'গ্ৰাফিও চাব লাগিলে, মই নিজে এক্টিঙো কৰিব লাগে আৰু মোৰ কো আৰ্টিষ্টটোকো চাব লাগে। যদি মই এজ এ ডাইৰেক্টৰ কাম কৰি থাকোঁ তেতিয়া সব বস্তু গম পাই থাকোঁ, কিন্তু মই নিজে আৰ্টিষ্ট হৈ থাকিলে কোৱাৰ আৰ্টিষ্টো কি কৰিছে গম নাপাওঁ, আকৌ কেমেৰাত চাব লাগিল, আজিকালি চিষ্টেম সুবিধা যে ৰিৱাইণ্ড কৰি চাব পাৰে, আগতে নোৱাৰিছিলোঁ, কিন্তু সেই সুবিধাটোৰ কাৰণে, কিন্তু সেইটোৰ কাৰণে সময় গুচি যায়, আৰু আমাৰ কেতিয়াবা এদিনত কৰিবলগীয়া হয় গানটো, দিনত বাজেটৰ কাৰণে, কিন্তু ইমানখিনি সময় নাথাকে। আকৌ নিজকো চাব লাগিলে যে মেকআপটো ঠিকে আছেনে নাই, মোক দেখিবলৈ ভাল লাগিছেনে, সেইটো এটা কনচিয়াছ হৈ থাকে। বহুত কাৰণত আচলতে মই কমাই দিছোঁ এতিয়া কামটো কৰিবলৈ, যেন মই অকল এজ এ ডাইৰেক্টৰ হিচাপেই থাকি পেলাই কামটো কৰোঁ, সেনেকৈ মানুহে ভাল পাওকচোন। যেতিয়া এটা গীত কৰে আৰু ৰাইজৰ পৰা অভূতপূৰ্ব সঁহাৰি পায়, এনেকুৱা কিবা স্মৃতি আছে নেকি যে আপুনি ক'ৰবাত গৈছে আৰু কৈছে পংকজদা আপোনাৰ অমুকটো গানত কিন্তু আপুনি বহুত ধুনীয়াকৈ কৰিঅ'গ্ৰাফি কৰিছে? নাই সেনেকুৱা বহুত আছে, সেনেকুৱাটো বহুত আছে, কিন্তু মানে মই আৰু খুব লাজ কৰিয়া, মানে মই মানে কেতিয়াবা ক'ৰবাত গ'লে যে দাদা ফটো এখন উঠোঁ এনেকৈ বুলি কয়, মই নিজেও কাৰোবাৰ লগত উঠিবলৈ লাজ পাওঁ আৰু বেলেগে উঠিবলৈ মোৰ লাজ লাগে, সেইটো চবেই জানে মোৰ আমাৰ লাইনত, আৰু মই সেইকাৰণে পলাই ফুৰোঁ, আৰু অট'গ্ৰাফ খুজিব আহিলে বিৰাটেই লাজ পাওঁ, তাৰমানে সেইটো মই নহয়গৈ, তথাপিও মানে যিটো ৰাইজৰ মৰম আচলতে, সেইটো মই মোক ভাল পাই কাৰণে আহে,
নহ'লেনো কি কেলৈ আহিব। তো তেনেকুৱা বহুত জেগাত আমি আৰু মই এনেকুৱা ক'ৰবাত গ'লে সেই ভাঙা চিঙা হোটেলত খাই ভাল পাওঁ, মানে খাই ভাল লাগে সেই বহুত ভাল ৰেষ্টুৰেণ্টত বা ভাল হোটেলত সোমোৱাতকৈ। এই তৰ্জা বেৰাৰ দোকান এখন আছে তাতে যদি ফুটপাথতে ক'ৰবাত তাতে চাহ খালোঁ কিবা খালোঁ, সেই তেনেকুৱা সময়ত যদি কোনোবা এজন ল'ৰা বা কোনোবা মানুহ আহি পেলাই যে কয় আপোনাক দেখিছোঁ ক'ৰবাত টিভিত আপুনি অমুক হয়নে ক'লে বহুত ভাল লাগে তেতিয়া। শ্বুটিঙৰ সময়ত কিবা স্মৃতি আছে নেকি, বহুত ধেমেলীয়া বা কমেডি টাইপৰ? তেনেকুৱাতো বহুত আছে কিন্তু খুব এনেকুৱা মনত নাই, বহুত তেনেকুৱা আছে মানে সৰু সুৰা আৰু ইমান মনত থাকিবলগীয়াকৈ নহয়। আমাৰতো শ্বুটিঙত এনেও ধেমালি চেমালি চলিয়ে থাকে চব ইফালে সিফালৰ পৰা, কিন্তু এনেকুৱা মনত থাকিবলগীয়া সেনেকুৱা নাই আৰু চব। পংকজ দা, এইখিনিতে সুধোঁ এটা কথা, বৰ্তমান সময়ত নৱপ্ৰজন্ম নাচ গানতে হওক বা গীত মাততে হওক বহুত আগবঢ়া, আৰু ইয়াৰ মাজৰ পৰাও হয়তো ভৱিষ্যতে বহুতো কৰিঅ'গ্ৰাফাৰ হওক বা বহুতো অভিনেতা ওলাবগৈ, সেইসকলৰ বিষয়ে আপুনি কি ক'ব? এতিয়াতো অলৰেডি ওলাইছে বহুত কৰিঅ'গ্ৰাফাৰ, ওলাইছে ভাল ভাল কৰিঅ'গ্ৰাফাৰ, ভাল ভাল গান। এতিয়া টিভি চালে কিছুমান গান দেখিলে কোনে কৰিছে চাবলৈ মন যায়, সৰু সৰু ল'ৰা আৰু মোৰো এছিষ্টেণ্ট কিছুমান আছে, সিহঁতেও ধুনীয়া ধুনীয়া কাম কৰি আছে, আৰু সেইটো খুব ভাল কথা। আৰু নতুন প্ৰজন্ম ওলাব লাগে, তাৰমানে তেতিয়াহে মানুহৰ সেই কম্পিটিশ্যনটো থাকে, কম্পিটিশ্যনটো চবৰ লগত নহয় নিজৰ লগতে থাকিব যে এই কামটো এনেকৈ কৰিছে আৰু মই আগতে কৰা কামটোতকৈ এই ইহঁতৰ লেভেলত। তাৰমানে এতিয়াৰ জেনেৰেশ্যনখিনি নতুন চামখিনিয়ে মানে খুব ষ্টাডি কৰে বাহিৰৰ হেৰিবিলাক চাই। আমাৰতো কোনো এনেকুৱা অসমত ইনষ্টিটিউট নাই য'ত শিকিব পৰা এনেকুৱা হেৰি আছে। আমি শিকিব লাগিলে হয়তো গুগলত চাব লাগিলে, ক'ৰবাত ইউটিউব চাব লাগিলে, চাই পেলাই বাহিৰৰ গান চাব লাগিলে, তেনেকৈ শিকা হয়। চ' এতিয়াৰ যিখিনি আমাৰ নতুন চামৰ কোৰিঅ'গ্ৰাফাৰ আছে তেখেতসকলে খুব ষ্টাডি কৰে আৰু খুব ভাল ভাল কাম কৰি আছে, আৰু সেই সংক্ৰান্তত মানে অডিঅ' লেভেলটোও খুব ধুনীয়া হৈ আছে। অডিঅ' আগতে অডিঅ'বিলাক শুনিবলৈ অকণমান এই মাজতে অলপ গণ্ডগোল হৈছিলে, কিন্তু এতিয়া অডিঅ'ৰ শুনিবলৈ খুব ধুনীয়া আৰু মানে শুনিলেও ভাল পায়। ঠিক তেনেকৈ ভিজুৱেলিটো যেতিয়া ভাল হৈ যায় অট'মেটিকেলি সেই গানটো ওলাই গুচি যায়, আৰু সেইকাৰণে অডিঅ'টোৰ ওপৰত ডিপেণ্ড কৰে গোটেই ভিডিঅ'টো। অডিঅ' ভাল হ'লে ভিডিঅ' ভাল হ'বই, সেইটো ডাঙৰ কথা আৰু। তাৰ ওপৰত বাজেটৰ কথা থাকে, টেকনিকেল কথা থাকে, সেইটো অলপ গুৰুত্ব দিলে হৈ যায় আৰু। আৰু আপোনাৰ ভৱিষ্যত পৰিকল্পনা কিবা আছেনে? পৰিকল্পনা আছে, মই নিজে চিনেমা এখন ডাইৰেকশ্যন কৰাৰ মন আছে, তেনেকুৱাতো বহুত কথাই আছে। গানটো কৰিয়ে থাকোঁ, চিনেমা এখন ডাইৰেকশ্যন এজ এ ডাইৰেক্টৰ হিচাপে মই চিনেমা এখন ডাইৰেকশ্যন কৰিবলৈ মন আছে, কিন্তু চাওঁ এতিয়া পৰিস্থিতিটো যিটো হৈ আছে গমেই পাইছা, জাষ্ট এই দুই বছৰ, একদম দুই বছৰ বুলি ক'লেও নহয়, কাৰ পৰা আৰম্ভ কৰি এতিয়ালৈকে আমাৰ লাইনটো একেবাৰেই বেয়া হৈ গৈছে, জুৰুলা হৈ গৈছে। চ' চাওঁ পিছলৈ কি হয়, সময় এতিয়াও আছে, এতিয়াও বিশ্বাস আছে ভগৱানৰ ওপৰত যেন আমাৰ লাইনটো বেয়া নহয়, কাৰণ কৰিবলগীয়া অসমত বহুত কাম আছে এতিয়াও আমাৰ জৰিয়তে। আৰু যিহেতু আমাৰ লাইনটো সাংস্কৃতিক লাইন, এইটোৰ পৰাই আচলতে মানুহৰ লগত এটাচমেণ্টটো ৰাখিব পৰা আমাৰ এটা এই মাধ্যমেৰে আচলতে আমি মানুহৰ লগত আদান প্ৰদান, মৰম চেনেহ দুখ সুখ আদান প্ৰদান কৰিব পাৰোঁ। সেইকাৰণে এই লাইনটোৰ পৰাই আচলতে এইটো এটা আমাৰ সংস্কৃতিটো, এই চিনেমা লাইনটো সংস্কৃতি। ইয়াৰ পৰা আমি কি পোচাক পিন্ধো, কি খাদ্য খাওঁ, সেইটো আমি বাহিৰত দেখাবলৈ পাৰোঁ বা চাবলৈ পায়। অসমৰ যদি কিবা এটা চাওঁ বুলি ক'লে চিনেমা এখন চালে গম পাই যায়, অসমীয়া চিনেমা এখন চালে। ঠিক তেনেকৈ এইটো এটা আমি চিনেমা এখন বচাই ৰখাটোৱে, মানে চিনেমা এখন হৈ থকাটোৱে অসমৰ সংস্কৃতিটো বচাই ৰখা। আৰু যোৱা বছৰ নহয় তাৰ আগৰ বছৰ আপুনি যিহেতু থিয়েটাৰত কাম কৰিছিল, আৰু আকৌ থিয়েটাৰত যাবনে? থিয়েটাৰ মানে লাষ্টটো যোৱা বছৰ বন্ধ হৈ থাকিলে, তাৰ আগৰ বছৰ হেৰি হ'ল, এইটো বছৰো তিনি চাৰি পাঁচখনমান দিছে নেকি। মোৰ উদয়ন থিয়েটাৰ বুলি এখন থিয়েটাৰৰ লগত কথা হৈছে, এতিয়ালৈকে ডান্স ড্ৰামা এখন আৰু গান এটা পঠাইছে, কিন্তু কি হ'ব ক'ব পৰা নাই, কিন্তু এতিয়া অকল আখৰাহে কৰিব দিছে। এতিয়া কিমানখিনিলৈকে হেৰি হ'ব, এতিয়া কৰোণা আৰু থাৰ্ড ষ্টেজটো অহাৰ কথা হৈ আছে, যদি সেইটো আহে সেইটো অলপ অসুবিধা হ'ব, তথাপিও চাওঁ ভগৱানৰ ওপৰত বিশ্বাস কৰি আৰু হোৱাটো আমি কামনা কৰিছোঁ, কাৰণ থিয়েটাৰটো বহুত আৰ্টিষ্ট জড়িত হৈ থাকে, চবৰে এই দুই বছৰ একদম ঘৰৰ অৱস্থা বেয়া হৈ গৈছে, কিছুমানেতো বেলেগ বেলেগ কামত লাগিব, মোৰে অৱস্থা বেয়া হৈ গৈছে। তাৰমানে আমি এই লাইনটোৰ বাহিৰে বেলেগ কথা চিন্তা কৰা নাছিলোঁ আৰু কৰাও নাই, কেতিয়াও এনেকুৱা পৰ্যায় পাব বুলি আমি ভবা নাই। সেইকাৰণে আমি নাজানো এতিয়া কি হয়, এইটো ভগৱানৰ ওপৰত এৰি দিছোঁ গোটেই, কিন্তু আশা কৰোঁ পিছলৈ ভালেই হ'ব। থিয়েটাৰত কিমান বছৰৰ পৰা কাম কৰিছে? মোৰ থিয়েটাৰ 17 বছৰ হ'ল, 17 বছৰ, 17 ইয়াৰ্ছ।
আৰু যিহেতু কৰোণাৰ বাবে ইমান দিন কাম বন্ধ হৈ আছিল এতিয়া নতুন কিবা পৰিকল্পনা আছেনে এতিয়া আহি আছে গান এই বিশ্বকৰ্মা পূজাৰ পিছৰ পৰা ষ্টাৰ্ট কৰিম আৰু দুই তিনিখন দুই তিনিটা চিনেমাৰ কামো আহি আছে কাৰ্বি আংলঙৰ কাৰ্বি চিনেমা তাৰপৰা অসমীয়া গান চাৰিটামান মোক দিছে এতিয়া কিন্তু চবৰে এই মানে এতিয়া বতৰটো অলপ হেৰি হৈ আছে ৱেডাৰটো খুব খেলিমেলি এই সময়টোত আৰু বিশ্বকৰ্মা পূজাৰ পিছতে আমি কৰিম বুলি অলপমান ভাবিছোঁ আৰু পংকজ দাক সকলোৱে কয় আপোনাৰ হাঁহিটো বহুত ধুনীয়া কয় মোৰো ভাল লাগে কিন্তু মই নিজকে ইমান নাজানো আৰু মোক বহুতে কয় মোক মায়েও কয় কেতিয়াবা তোৰ দাঁতকেইটা কঁডালৰ নিচিনা চৌকেইটা এই কি কয় বান্দৰকেইটাৰ নিচিনা সৰু সৰু সেনেকৈ কয় কিন্তু এই মানুহে ভাল পায় আৰু মানুহ চবৰে চোৱাৰ ধৰণটো বেলেগ আৰু যিহেতু মানুহে মোৰ হাঁহিটোক লৈ পেলাই যেতিয়া ভাল পাইছে সেইটো খুব ডাঙৰ কথা সেইটো এটা মোৰ প্লাছ পইণ্ট আচলতে হাঁহি থাকিব মানুহে সকলোৱে কয় হাঁহি থাকিলে জীৱনত মানে বিপদবিলাকো আঁতৰি যায় বুলি চেষ্টা কৰোঁ সদায় হাঁহি থাকিবলৈ কিন্তু মানুহৰ সুখ দুখটো থাকেই তাৰ মাজতে হাঁহিব হাঁহিবৰ সময়ত হাঁহিব লাগিব সুখৰ সময়ত কি দুখৰ সময়ত কান্দিব লাগিব তেনেকুৱা চাওঁ ভগৱানে যিমানখিনি আজি মোক যিখিনি সফলতা দিছে এতিয়া যিমান পাৰিছোঁ ভগৱানক হেৰি নকৰোঁ নিজেই কৰিব পৰাটো ট্ৰাই কৰি আছোঁ এতিয়া যিমানখিনি দিছে আজি সঁচাকৈ মই ভগৱানৰ ওচৰত চিৰকৃতজ্ঞ মানে যিটো ষ্টেজৰ পৰা মই আজি এইটো ষ্টেজ পাইছোঁ আৰু ৰাইজৰ যিখিনি সঁহাৰি পাইছোঁ মানে মই নভবাকৈ তাৰমানে সপোনবোৰ অলমষ্ট সফল হৈ হৈ গৈ আছে একদম লাষ্ট সপোন আছিলে মোৰ ঘৰটো বনোৱা ঘৰটো বনালোঁ যোৱা বছৰ লকডাউনতে এই ঘৰত সোমাইছোঁ এবছৰ হৈছে মাত্ৰ আগষ্টত তেনেকুৱা চ' য'ত নেকি আমি মাটিত খুজিছিলোঁ তজাবেৰাৰ ঘৰ পানী সোমাই তাৰ পৰা এনেকৈ ঘৰ এটা বনাব পাৰিছোঁ সেইটো বহুত ডাঙৰ কথা আৰু মোৰ ঘৰটো ডাঙৰ সপোন আছিলে কিন্তু তাৰ মাজতো আছে সৰু সুৰা অসুবিধাবিলাক কেনেকৈ আঁতৰ কৰিব পাৰোঁ সেইখিনি চেষ্টা কৰি আছোঁ আমি অনুষ্ঠানটি সামৰণি মাৰিব লাগিব পংকজ দা ইমান ব্যস্ত মাজতো আপুনি আমাক সময় দিলে তাৰ বাবে ধন্যবাদ নাই ব্যস্ততা এতিয়া খুব কমেই আচলতে এতিয়া এই কৰোণাৰ কাৰণে আমি কাম চাম কৰা নাই অলমষ্ট ঘৰতে বহি আছোঁ আৰু মোৰ 16 মহীয়া ল'ৰা এটা আছে তাৰ লগত ব্যস্ত হৈ থাকোঁ আৰু মোৰ মানুহজনীও তাই অফিচৰ লগত হেৰি হৈ থাকে আমি এনেকৈ ব্যস্ত হৈ থাকোঁ এইকেইদিন মানে কাম চাম নাই কাৰণে ঘৰতে ব্যস্ত আৰু তাৰ লগত থাকিও ভাল লাগে টাইম পাছ হয় সিও খুব এতিয়া 16 মাহ হৈছেতো খুব উৎপাত চুৎপাত কৰি থাকে আৰু খুব ভাল লাগিলে আপোনালোকে আহিছে ইয়াত আৰু প্ৰথমটি খণ্ডত মই নিজে ওলাবলৈ পাম মোৰ নিজৰো ভাল লাগিছে TNL চেনেল নহয় জানো TNL TNL চেনেল নতুন চেনেল আৰু সকলো দৰ্শকে ভালকৈ চাব আশা কৰিছোঁ আৰু ছাবস্ক্ৰাইব কৰিব আৰু তলত থাকে না কিবা টিলিঙা চিলিঙা সেইবিলাক বজাব ভাল পাব বুলি আশা ৰাখিছোঁ আৰু আহিব নতুন নতুন খণ্ড মোৰ পিছতো চাগে বহুত চেলিব্ৰিটিছ আহিব তেনেকৈ প্ৰথম খণ্ডতে চাই কেনেকৈ পায় আপোনালোকে জনাব তাতে থাকিবই চাগে কমেণ্ট বক্স থাকিব কিবা থাকিব সকলো দৰ্শকক এইটোৱে জনাইছোঁ যে মোক আশীৰ্বাদ কৰিব অসমৰ হৈ ভাল কাম এটা কৰি যাব পাৰোঁ সেইখিনিয়ে আশীৰ্বাদ কৰিব যিমানখিনি আজিলৈকে কৰিছোঁ সেইখিনিয়ে মোৰ খুব এতিয়াও ভাল হৈছে বুলি মই নিজকে নাভাবোঁ আৰু ইয়াতকৈ যদি কিবা ভাল কৰিব পাৰোঁ আপোনালোকৰ আশীৰ্বাদ মৰম চেনেহ সদায় থাকিব বুলি মই অসমবাসী ৰাইজক ওপৰত আশা বিশ্বাস আছে চ' এইখিনিয়ে কৈ মই আজি ধন্যবাদ জনাইছোঁ পংকজ দাক আগতে আৰু এতিয়া যিদৰে মৰম দি আহিছে আগলৈও দি থাকিব তেওঁ যাতে আৰু ভাল ভাল কাম কৰি যাওক আৰু এইখিনিতে আমাৰ অনুষ্ঠানটি সামৰণি মাৰিছোঁ আৰু অহা সপ্তাহত পুনৰ আন এজন ব্যক্তিৰ সৈতে মই উপস্থিত থাকিম ধন্যবাদ পটেনশিয়েল এণ্ড কনচেপ্ট এডুকেশ্যন নৰ্থ ইষ্ট ইণ্ডিয়াৰ লিডিং কোচিং ইনষ্টিটিউট ফৰ মেডিকেল এণ্ড ইঞ্জিনিয়াৰিং এণ্ট্ৰেন্সেছ প্ৰডিউচড মোৰ দেন 1600 MBBS seats. Including 5 times Northeast ranked number 1 in medical entrance and also 5 times Northeast ranked number 1 in engineering entrance examination. Join the winning team today and take a step towards your dream career. Offline classes starts on 7th of September. Hostel facilities available.